গুৱাহাটীত ৰাজস্থান ৰয়েলছৰ অবসৰ বিনোদন তেওঁলোকে নৌকা বিহাৰ কৰিছে নিশা ব্ৰহ্মপুত্ৰ বুকু নৌকা বিহাৰ কৰিছে ৰাজস্থান ৰয়েলছৰ দলৰ কেইবাগৰাকীও ক্ৰিকেটাৰে এম ভি মানস পুত্ৰ জাহাজখনেৰে উজান বজাৰৰ পৰা লুইটত পৰিভ্ৰমণ কৰিছে খেলুৱৈসকলে আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো বিস্তৃত ৰিপৰ্ট আগবঢ়াইছো আমাৰ সতীৰ্থ অসীম দত্তৰ এক ৰিপৰ্ট আগবঢ়াইছো প্ৰতিগৰাকী ওলাই আহিছে তেওঁলোকে ওলাই আহি তেওঁলোকৰ সৈতে একো বিফটো বা তেওঁলোকক এবাৰ মাত লগাবলৈ তেওঁলোকে অপেক্ষা কৰি থকা যিসকল অনুৰাগী তেওঁলোকৰ সৈতে তেওঁলোক অপেক্ষা কৰি আছিল বিভিন্ন অনুৰাগী ক্ৰিকেট অনুৰাগী আৰু এই মুহূৰ্তত ইজনৰ পিছত সিজন খেলুৱৈ বাহিৰলৈ ওলাই অহা দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোক ওলাই আহিছে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ মাজতে যি উৎসুকতা আছিল পূৰ্বৰ পৰা সেই উৎসুকতা দুগুণে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিগৰাকী লোকে প্ৰতিগৰাকী লোকৰ মাজতে যি আনন্দময় পৰিৱেশ সেই আনন্দময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ এজন বিশেষ যুৱক ক্ৰিকেট অনুৰাগী এজন যুৱক আৰু সেই যুৱকজনে সেই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যিসকল খেলুৱৈ বা যিসকল ক্ৰিকেটাৰ তেওঁৰ মনপচন্দৰ যি কেইগৰাকী ক্ৰিকেটাৰ তেওঁলোকৰ যি চাইন সেই চাইন তেওঁলোকে লোৱা দেখিবলৈ পোৱা গৈছে আৰু কেইবাগৰাকীও ক্ৰিকেটাৰ ইতিমধ্যে সেই যি পাত বেট বিশেষ যি পাত বেট সেই বেট পাতত আচলতে যি হস্তাক্ষৰ বা চাইন সেই চাইন কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন গৰাকী খেলুৱৈ ইয়াত উপস্থিত থকা বিভিন্নগৰাকী খেলুৱৈ কেইবাগৰাকীও ক্ৰিকেটাৰ সেই মুহূৰ্তত ওলাই অহা দৃশ্য দেখিবলৈ পোৱা গৈছে আমি সেই পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ খুব এক নান্দনিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ বক্ষত উপস্থিত হৈ ব্ৰহ্মপুত্ৰৰ সেই নৈসৰ্গিক পৰিৱেশ উপভোগ কৰাৰ পিছত এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে এনেদৰে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী খেলুৱৈ এই মুহূৰ্তত এনেদৰে ওলাই অহা দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিগৰাকী যি ক্ৰিকেট অনুৰাগী আছে ক্ৰিকেট অনুৰাগীসকলে এই মুহূৰ্তত এনেদৰে ভিৰ কৰা দৃশ্য পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ সেই সামগ্ৰিক পৰিৱেশ সেই মুহূৰ্তত এজন যুৱক আছে মই যুৱকজনৰ সৈতে পোনপটীয়াকৈ কথা পাতিবলৈ অকণমান চেষ্টা কৰিম ইতিমধ্যে দেখিছোঁ যদি বেটপাত অকণমান লৈ আহিবলৈ অনুৰোধ জনাম যিহেতু কেইবাগৰাকীও ক্ৰিকেটাৰে ইতিমধ্যে ইয়াত চাইন কৰিছে হস্তাক্ষৰ কৰিছে ক'ৰ পৰা আহিছে আপুনি ক'ৰ মই ইয়াৰে হয় জাষ্ট কি নাম ইয়াৰে উজান বজাৰৰ চাইডে হয় কিমান সময়ৰ পৰা অপেক্ষা কৰি আছে 2 ঘণ্টামান হৈ গ'ল 2 ঘণ্টাৰ পৰা ৰখি আছোঁ যে কেতিয়া চাইনটো পাম তেতিয়া ভাল লাগিব কোনে কোনে কৰিছে এতিয়ালৈকে এতিয়া ৰিহান পৰাগ কৰিলে জেছৱাল ছাৰে কৰিছে জাম্পা কৰিছে আৰু কোনোবা এটা কৰিছে চাগে এইটো মই ইমান ক'ব নোৱাৰোঁ কেনেকুৱা লাগিছে বহুত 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 ভাল লাগিছে চাইছিল আৰু মানে মই আৰু বহুত খজাই ৰাখিম আৰু চাইছিল কালি খেল গৈছিলোঁ চাবাৰ কাৰণে ৰিহান পৰাগৰ বেটিংটো চালোঁ 40+ মাৰিছে এইটো আমি সেৱা কৰি আছোঁ যে আৰু 100 মাৰক আৰু KKRৰ বিধয় এইটোৱে আমাক লাগে আৰু নেক্সট হ'লে ইণ্ডিয়া খেলিব ৰিপুটেশ্যন কৰক বা ইমান যেতিয়া আমি এইটোৱে বিচাৰি আছোঁ এনেদৰে দেখিবলৈ পোৱা গৈছে অসম সন্তান ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগৰ সৈতে যিহেতু বাকী যিসকল ক্ৰিকেটাৰ সেই ক্ৰিকেটাৰসকল আহিছিল ক্ৰিকেটাৰসকলে যি নৈসৰ্গিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ সেই নৈসৰ্গিক পৰিৱেশ আচলতে উপভোগ কৰিবলৈ উপস্থিত হৈছিল এই ব্ৰহ্মপুত্ৰৰ পাৰত উজান বজাৰ স্থিত এই বিশেষ স্থানত উপস্থিত হৈছিল আৰু বিশেষ স্থানত উপস্থিত হৈ যি জাহাজ আছিল সেই জাহাজত তেওঁলোক উঠিছিল ক্ৰিকেটাৰসকল উঠিছিল আৰু উঠি তেওঁলোকে যি নৈসৰ্গিক পৰিৱেশ ব্ৰহ্মপুত্ৰৰ বক্ষত থাকি যি নৈসৰ্গিক পৰিৱেশ সেই নৈসৰ্গিক পৰিৱেশ উপভোগ কৰা দেখিবলৈ পোৱা গৈছিল আৰু এলফ্ৰেস্কো গ্ৰেণ্ড নামৰ এই যি স্থান এই বিশেষ যি স্থান এই স্থানতেই উপস্থিত হৈছিল ৰিয়ান পৰাগৰ সৈতে বাকীসকল খেলুৱৈ বাকী কেইবাগৰাকীও ক্ৰিকেটাৰ আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰিয়ান পৰাগে নিজে এখন মহিন্দ্ৰাৰ থাৰ লৈ তেখেত ওলাই যোৱা দেখিবলৈ পোৱা গৈছে হয়তো তেখেতৰ যি গৃহ বা তেখেতৰ যি ঘৰ সেই ঘৰ যিহেতু এই স্থানৰ পৰা কিছু নিলগত গতিকে হয়তো সেই স্থানলৈ তেওঁ ৰাওনা হ'ব নিজৰ যিখন বাহন আছে সেই বাহনখন লৈ হয়তো তেওঁ সেই স্থানৰ পৰা ৰাওনা হ'ব গতিকে এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছোঁ লোকে লোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে সেই লোকসকল আহি এনেদৰে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন লোক আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন লোকক দেখিবলৈ পোৱা গৈছে লোকসকল আহিছে উবৰি খাই পৰিছে তেওঁলোকৰ সৈতেও মই কথা পাতিবলৈ চেষ্টা কৰিম বিভিন্ন যুৱক আছে অকণমান কথা পাতিম ক'ৰ পৰা আহিছে মই গুৱাহাটীৰ পৰা আহিছোঁ দেখিলে ৰিয়ান পৰাগকটো দেখা পালে হা হা বাকী যিসকল খেলুৱৈ তেওঁলোকো ভিতৰত সোমাই আছে ওলাই অহা নাই বৰ্তমানলৈকে অপেক্ষা কৰিবনে মই কৰিম মই ইয়াতে থাকিম যেতিয়া টাইম লাগিব মই কৰিম মই ইয়াতে ৱেইট কৰিম যদি আহে মই ফটো মাৰি কেনে
অটোগ্রাফ লৈ লওঁ মানে এবাৰ উছৰ পৰা সাবলৈ উছৰত পৰা সাব লাগি এনেদৰে দেখিবলৈ পোৱা গৈছে সকল যুৱক বিভিন্ন প্ৰান্তৰ যুৱকসকল আহিছে আৰু তেওঁলোকে প্ৰতিগৰাকী যি খেলুৱৈ আছে বা প্ৰতিগৰাকী যি ক্ৰিকেটাৰ আছে তেওঁলোকৰ হৈতে যাতে একপি ফটো উঠিব পাৰে বা তেওঁলোকক উছৰ পৰা যাতে এবাৰ সাব পাৰে তাৰ বাবে তেওঁলোকে আসলে এই মুহূৰ্তত চেষ্টা অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে মই আগলৈ যাম আগত বহু লোক আছে বহু যুৱতী আছে যুৱকসকল আছে তেওঁলোকৰ হৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম হেগৰাকী বাইদেউ আছে এই মুহূৰ্তত এই স্থানত উপস্থিত হৈছে নিশ্চয়ভাৱে হয়তো খেলুৱৈসকলক চাবলৈ হাতত মোবাইল লৈ আছে কি ক'ব ইতিমধ্যে যিহেতু ৰিয়ান পৰা গুলাই গৈছে হয় ভাল লাগে চাবলৈ আহিলোঁ আমি যিহেতু খেল চাই ভাল পাওঁ গতিকে আহিলোঁ চাওঁ তেওঁলোকৰ সন্মুখৰ পৰা কেনেকুৱা লাগে ৰিয়ান পৰাগক দেখিলে সন্মুখ দেখিলোঁ আগত দেখিছিল দেখিছোঁ বিভিন্নজনে ৰিয়ান পৰাগ যিহেতু অসম সন্তান গুৱাহাটীৰে সন্তান গতিকে ৰিয়ান পৰাগক বিভিন্নজনে হয়তো ওচৰৰ পৰা দেখিছিল হয়তো বহুতে দেখা পোৱা নাছিল গতিকে আন যুৱকসকল আছে তেওঁলোকৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম কাক চাব আহিছা মই সঞ্জু স্যামসং ভিতৰত আছে ওলাই অহা নাই থাকিব তেওঁলোকে অপেক্ষা কৰিব যিমান সময় হলেও তেওঁলোকে অপেক্ষা কৰিব আন কিছু খবৰ আগবাঢ়িম দাম কমিব 41 বিধ ঔষধৰ দাম কমিব হৃদৰোগ যকৃতৰ ঔষধৰ আৰু দাম হ্ৰাস হ'ব মধুমেহ অৰ্থাৎ ডায়েবেটিছ আৰু বিষ নিৰাময়ক ঔষধৰো সংক্ৰমণ প্ৰতিৰোধক দৰৱৰো দাম কমোৱা হ'ব এণ্টাচিড এলাৰ্জি মাল্টিভিটামিনৰ দাম কমিব হ্ৰাস পাব লগতে এণ্টিবায়'টিকৰো মূল্য নিৰ্বাচনৰ মাজতে কেন্দ্ৰীয় চৰকাৰৰ এটা ডাঙৰ সিদ্ধান্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত এটা কিছু সকাহ দিয়াৰ সিদ্ধান্তত এই সিদ্ধান্তৰ জৰিয়তে ৰাইজে কিছু সকাহ পাব বুলি ধাৰণা কৰা হৈছে যিহেতু ঔষধৰ দাম শেহতীয়াকৈ বৰ বেছি বৃদ্ধি হৈছিল ঔষধৰ ব্যাপক দাম বৃদ্ধিয়ে জলাকলা খুৱাইছিলে দেশবাসীক 920 ঔষধৰ দাম বৃদ্ধি কৰা হৈছিলে আৰু তাৰ মাজতে 41 বিধ ঔষধৰ দাম কিছু হ্ৰাস কৰা হৈছে আৰু ইয়াৰ ভিতৰত অতি গুৰুত্বপূৰ্ণ কিয়নো মধুমেহৰ বা হৃদৰোগৰ আৰু যকৃতৰ ঔষধো আছে এই তালিকাত 41 বিধৰ তালিকাত লগতে বিষ নিৰাময়ক ঔষধৰ আৰু সংক্ৰমণ প্ৰতিৰোধক অৰ্থাৎ এণ্টিবায়'টিক বা এণ্টাচিডৰ লগতে এলাৰ্জি মাল্টিভিটামিনৰো দাম হ্ৰাস কৰাৰ কথা ঘোষণা কৰা হৈছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট সম্ভাৱনা থাওৰা বিধায়ক সুশান্ত বৰগোহাঁই উজনি অসমৰ শক্তিশালী নেতাজনে 2021 বৰ্ষত বিজেপিত যোগদান কৰি উপ নিৰ্বাচনত জয়লাভ কৰিছিল আৰু এইটো এটা এটা প্ৰক্ৰিয়া মন্ত্ৰীসভা সলনিব কাৰণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব পদ সলনি কৰিবই লাগিব নিশ্চয় মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰীয়ে ক'ব এই বিষয়ত যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব বৰাকৰ পৰা ডেফিনেটলি বৰাকৰ এজনটো মন্ত্ৰী হ'বই লাগিব কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম এই দুজনৰ লগতে মন্ত্ৰীসভাত স্থান লাভ কৰিব পাৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা চলিত বৰ্ষৰ ভিতৰত অন্ত পৰিব ভৱেশ কলিতাৰ বিজেপিৰ সভাপতি পদৰ কাৰ্যকাল সম্ভাৱনা অধিক থকা মন্ত্ৰী যোগেন মোহন ৰাজ্যিক সভাপতি হলে ভৱেশ কলিতাই পুনৰবাৰ লাভ কৰিব মন্ত্ৰিত্ব কিন্তু এই সকলোবোৰ এতিয়া নিৰ্ভৰ কৰিব নিৰ্বাচনী ফলাফলৰ ওপৰত সমষ্টিভিত্তিক ফলাফলৰ ওপৰত ভিত্তি কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰদ বদল কৰিব যুৱতীক প্ৰবঞ্চনাৰে যৌন নিৰ্যাতন চলা অৱশেষত ৰঙাঘৰৰ আলহী হ'বলগীয়া হৈছে শিৱসাগৰৰ গৌৰীসাগৰ থানাৰ আৰক্ষী কনিষ্টবল আৰক্ষীয়ে পৰিছে জালত গৌৰীসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জাহিৰুল হকক অবিবাহিত বুলি পৰিচয় দাঙি ধৰি যুৱতীগৰাকীৰ সৈতে যৌন সম্পৰ্ক ৰাখিছিল জাহিৰুলে বিবাহিত বুলি গম পোৱাত যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে জাহিৰুলক
প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উত্তর প্রদেশের প্রতাপগড়ত অনুষ্ঠিত নির্বাচনী প্রচার সভাত বিরোধী খটাখট শব্দরে আক্রমণ করলে কিন্তু কি বারু এই খটাখট আক্রমণক খুব চর্চা আরম্ভ হয়েছে খটাখট শব্দটি আসলে প্রথমে ব্যবহার করেছিল রাহুল গান্ধীয়ে নির্বাচনের ফলাফল প্রকাশ পার পিছতে মহিলার ব্যাঙ্ক একাউন্টত প্রতিমাতে মাহে 8,500 টাকা কই সুমাব বলে নির্বাচনী ভাষণ প্রকাশ করেছিল ব্যাঙ্কর একাউন্টত ধন সুমা মেসেজ আহিলে যে শব্দ হয় তাকেই রাহুল গান্ধীয়ে খটাখট শব্দর সহ বর্ণনা করে দিয়েছিল আর এই খটাখট শব্দটুকে তুলি আনি প্রধানমন্ত্রীগিয়ে বিরোধী করলে তীব্র আক্রমণ আর সেই একই ধরনের রাহুল গান্ধীয়ে কোয়ার ধরনের নির্বাচনী ভাষণত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে রাহুল গান্ধীক আর অখিলেশ যাদবক শেহজাদা আখ্যা দিয়ে তীব্র আক্রমণ করলে जुलाई में एक तारीख सुबह हिंदुस्तान के करोड़ों गरीब लोग अपना बैंक अकाउंट देखेंगे और जादू से 8,500 रुपए उस महीने के अंदर महिलाओं के बैंक अकाउंट में भाइयों और बहनों जुलाई में देखेंगे 8,500 रुपए अगस्त में 8,500 सितंबर अक्टूबर नवंबर दिसंबर खटाखट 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 8,500 इस भीड़ में से हजारों लोगों की लिस्ट बनेगी 50,000 नहीं 70,000 नहीं 90,000 नहीं 1,00,000 रुपया साल का अंदर जाएगा 4 जून के बाद मोदी सरकार बनेगी तो आपको पता है और भी बहुत कुछ होगा बताओ क्या होगा बताओ ये इंडी गठबंधन टूट करके बिखर जाएगा खटाखट खटाखट पराजय के बाद बलि के बकरे को खोजा जाएगा खटाखट खटाखट और सहजादे चाहे वो लखनऊ वाले सहजादे हो या दिल्ली वाले ये सहजादे गर्मी की छुट्टियों पर विदेश निकल जाएंगे खटाखट खटाखट किसी ने तो मुझे कहा कि शायद वो टिकट बुक कराने की सूचना भी दे दी है भाइयों बहनों एक खटाखट खटाखट भाग जाएंगे हम ही रह जाएंगे हम और आप रह जाएंगे লোকসভা নির্বাচনের বাকি তিনটা পর্যায়ের ভোট গ্রহণের বিজেপিয়ে এটা জোরদার করেছে প্রচার বিজেপির 400 পার লক্ষ্য পূরণ হবলৈ উত্তর প্রদেশের 80টা সমষ্টি হয়েছে কিন্তু অতি গুরুত্বপূর্ণ আর সেয়ে এটা দিনও এটা মুহূর্ত খরচ নকৰি রাজ্যখনত বিজেপিয়ে তীব্রতর করে তুলিছে বিজয় অভিযান লোকসভা নির্বাচনের 4টা পর্যায়ের ভোট গ্রহণ সমাপ্ত দক্ষিণ রাজ্যসমূহের নির্বাচন শেষ মোদীর মগজুত হিন্দি বলয় বিজয়ের লক্ষ্য ভারী বহুমতে জিতিলা ইয়ে লোকসভা নির্বাচনের বাকি তিনটা পর্যায়ের ভোট গ্রহণের বিজেপিয়ে জোরদার করে তুলিছে নির্বাচনী প্রচার বিজেপির প্রধান মুখী হয়েছে প্রধানমন্ত্রী নরেন্দ্র মোদী বারাণসী সমষ্টির পর নির্বাচনত অবতীর্ণ হয়েছে মোদী মোদীর সম্মুখত আছে 400 পারর হিমালয় সদৃশ লক্ষ্য সেয়ে এটা দিনও এটা মুহূর্ত অবাবত খরচ করা নাই মোদিয়ে মুঝে আনে মে বিলম্ব হুয়া ইসলিয়ে আপ সব মুঝে ক্ষমা করে উত্তর প্রদেশত দপদপনি অব্যাহত রাখিবলৈ মোদিয়ে দিন রাতি একাকার করে দিছে ভারত মাতা কি ভারত মাতা কি দুদিনত উত্তর প্রদেশত 7খন নির্বাচনী সভা প্রধানমন্ত্রী মোদীর 16 মে আর 17 মে একরাহে 7খন সভা মোদীর নোকিয়া কে ই পাবন ধরতি জৌনপুর কে হামরে সব পরিবার কে লোগন কে আমার প্রণাম আগন্তুক তিনিটা পর্যায়ত উত্তর প্রদেশত 41টা সমষ্টিত হব ভোট গ্রহণ ইতিমধ্যে 14 মে বারাণসীত মনোনয়ন দাখিল করেছে প্রধানমন্ত্রী বৃহস্পতিবারে উত্তর প্রদেশত 4খন নির্বাচনী সভাত ভাগ লয় প্রধানমন্ত্রী আজমগড় ভাদোনি জৌনপুর আর প্রতাপগড়ত নির্বাচনী প্রচার চলায় মোদিয়ে
শুকুরবারে বারাবাংকী ফতেহপুর আর হামিপুরত চলাব নির্বাচনী প্রচার। ইয়ার পিছত অহা সপ্তাহতো পুনের উত্তর প্রদেশত প্রচারত ভাগ লব প্রধানমন্ত্রী। প্রধানমন্ত্রীর উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথেও জোরদার প্রচার চলাই আছে। উল্লেখ্য যে বিজেপির 400 পার লক্ষ্য পূরণ হবলৈ উত্তর প্রদেশের 80 সমষ্টি হয়েছে অতি গুরুত্বপূর্ণ। 2014 এন ডি এ উত্তর প্রদেশত লাভ করেছিল 71 আসন, কিন্তু 2019 বিজেপিয়ে উত্তর প্রদেশত লাভ করেছিল 62 আসন। এইবার বিজেপির লক্ষ্য ইউপিত করব লাগে ক্লিন সুইপ। প্রশ্ন হয়েছে কংগ্রেস সমাজবাদীর মিত্রতাক উফরাই বিজেপিয়ে উত্তর প্রদেশত আসন বৃদ্ধি করবলে সক্ষম হব নে নাই। পহলে মতদান ফির জলপান মঞ্জুর। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আচ্ছা, মেরা এক ওর কা আগ্রহ করেঙ্গে বলিয়ে ভারত মাতা কি। সময়খিনিতে আন্তপানিজিক বিরতি। এইটো মাইথান স্টিল নহয়।